নিকৃষ্ট নিৰ্লজ্জ অমানৱীয়। এটা শিহৰিত ঘটনা, দৃশ্যটোৱে মানৱতাৰ চৰম সীমা চেৰাইছে। হয়তো এইখন অসমত এনে ঘটনা এয়াই প্ৰথম। ঘটনাটো কোৱাৰ আগত প্ৰথমেই চাওক এইগৰাকী বৃদ্ধ আইতাক। বয়সৰ দেউতা 90 অতিক্ৰম কৰিলে আইতাই। কোনোমতে দুবেলা দুমুঠি খাই জীয়াই আছে মাথো। জীৱনৰ বিয়লি বেলাত আইতাই কোনো কাম আনৰ সহায় নোলোৱাকৈ কৰিব নোৱাৰে। চকুজুৰিৰ দৃষ্টিও যেন ক্ৰমশঃ কমিবলৈ ধৰিছে। এই জুপুৰিটোৰ কোঠাটোত থকা কাঠৰ টুকুৰা কেইটাৰ ওপৰতে শুই বহি অন্তিম দিনকেইটা এনেকৈয়ে পাৰ কৰিছে আইতাই। কিন্তু এইগৰাকী 90 বছৰীয়া আইতাৰ শয্যাশায়ী দেহটো সাৰি নগ'ল। আইতাৰ ক্ষেত্ৰত এনে এক ঘটনা সংঘটিত হ'ল যি হয়তো কল্পনাৰ বাহিৰত। এছাম নৰপিশাচৰ লুলুক দৃষ্টি, যৌন তৃপ্তি পূৰণ কৰিবলৈ এটা লম্পতে বাছি ল'লে আইতাক। আইতাৰ ওপৰত চলিল যৌন নিৰ্যাতন। কামনাৰ বলি হ'ল শয্যাগত আইতা। খেলেমৰ ফাঁচী বজাৰত এই জঘন্য ঘটনা। প্ৰকৃততে কি ঘটিছিল আইতাৰ ক্ষেত্ৰত, শুনক তেওঁৰ মুখেৰেই। একমাত্ৰ পুত্ৰ ঘৰত নথকাৰ সুযোগতে অনাময় আঁচনিৰ অধীনত শৌচাগাৰ গৃহ নিৰ্মাণৰ বাবে অহা এই মিস্ত্ৰীটোৱে সংঘটিত কৰিছিল সেই জঘন্য কাণ্ড। আমাৰ ইয়াত লেটিন ঘৰ বনোৱা এজন কিবা মিস্ত্ৰী আৰু মিয়া মিস্ত্ৰীয়ে মাক প্ৰায় 80 বছৰৰ ওপৰত বয়সৰ মাকক ৰেপ কৰিলে আৰু আমিও বৰ্তমান ঘৰত নাছিলোঁ, বজাৰ গৈছিলোঁ। পিছতে কোনে পাই ৰাইজে দৌৰি মেলি অলপ মাৰপিট কৰি কাণাত আমি গোটাই দিছোঁ। লম্পট ৰামাজ্যোতিনক ঘূৰাইছে সোধালে উত্তম মাধ্যম আৰু সম্প্ৰতি ৰঙাঘৰৰ আলহী এইটো বাসন্ত ৰামিজ্যোতিন। কিন্তু খেলেমত সংঘটিত অমানৱীয় এই ঘটনাই লজ্জানত কৰিলে সমগ্ৰ অসমবাসীক, কিয়নো এইখন অসমত এনে নিকৃষ্ট নিৰ্লজ্জ তথা অমানৱীয় ঘটনা কেতিয়াও আশা নকৰে অসমবাসীয়ে। খেলেমৰ পৰা মহেন্দ্ৰ পাগাগৰ।